পইচা লাগিব 150 টকা পইচা লাগিব আৰু মন্দিৰত গুড মৰ্ণিং এতিয়া বৰ্তমান আছো আম্বালাৰ পৰা 14 কিলোমিটাৰ আম্বালা মিলিটাৰী মানে এয়াৰফিল্ড হয় হা ঠিক আছে জাহাজ চাহাজ এতিয়া বৰ্তমান আছো সেই জেগাটোৰ পৰা 14 কিলোমিটাৰ দূৰত আজি মানে পাঞ্জাৱ সোমাব লাগিব লুধিয়ানা যাব লাগিব এতিয়াও আছে শ্ৰীনগৰ 630 কিলোমিটাৰ আৰু ঠাণ্ডা পৰিছে পুৰা বৰষুণ চাওক না ৰাস্তা পুৰা তিতা তিতা হৈ গৈছে আৰু তিতা তিতা হৈ তিতি লৈছে আৰু এইফালে এখন গাড়ীত আৰু কালি মোৰ প্লেন আছে টেণ্ট লগাই পেলাই শুবলৈ ভালে হ'ল নলগালোঁ কিন্তু গোটেই বৰষুণ পৰি যায় তাত পালোঁতে মছলা তো ইয়াৰ ভিতৰতে খোলোঁ মানুহজন খুব ভাল একদম মানে ভালকৈ খুৱাই পেলাই ৰাখিছে কিন্তু ইয়াতে এটা প্ৰব্লেম হয় মানে খালি জাত পাতৰ কথা সোধে আৰু মানে কি জাতৰ হয় তই কি মানে তহঁতৰ যোনটো জাত সেইটো কি কাম কৰে এইবিলাক জাত পাতৰ বহুত মানে ইয়াত আছে সেইটো মানে বস্তুটো আৰু কালিও ভাল লাগিলে যি হৈছে আপোনাৰ 3 তাৰিখ তো চাওঁ কি হয় কি নহয় ন বাবলুজি আম যাতে ঠিক হে বাই ঠিক হে থ্যাংক ইউ এইটো হোটেলতে আছিলোঁ কি ক'ব বুঝিছে মানে ঠাণ্ডা পৰিছে ইয়াত এইখন গাড়ী মানে ঠেলিবলগীয়া হৈছে এইখন গাড়ী তাৰ লগৰটো আহিছে আৰু আজি চাওঁ কি পাইছে 9:30 গাড়ী ৰখাব লাগিব এখন উলিয়াই লৈছোঁ ঠাণ্ডা পৰিছে একদম আৰে বৰষুণৰ বতৰত ফুৰিবলৈ ইণ্টাৰেষ্টটো বেলেগ কথা লাগে আৰু বুজিছে গাড়ী ৰখাওঁ ঠিক আছে তাৰ অন্তৰখন ভাল মানে গাড়ী তাৰ ইমান ভাল নহয় মানে গোটেই বেয়া আকৌ চাৰ্জো দিব নোৱাৰে বহুত প্ৰব্লেম কিন্তু হ'লেও তেনেকৈ আনিছে আৰু ৰাতি ভালকৈ খুৱাই মানে গাড়ীৰ ভিতৰতে থাকিলোঁ সেইকাৰণে ইডিট চিডিট কৰিবই নোৱাৰিলোঁ এনেকুৱা অশান্তি যেন তেনে আছোঁ আৰু তাৰপিছত আকৌ ই কৈছে মই কৈছোঁ বাহিৰত টেন লগাই লওঁ নালাগে মোৰ তাতে কবি তেনেকুৱা আৰু এতিয়া মানে আৰু ইয়াৰ মানুহবিলাক অলপ পুতনিৱালা হয় বেছি পুতনি মাৰে মানে কাম কৰে 1 টকাৰ হয় 10 টকাৰ তেনেকুৱা অলপ পুতনিৱালা মানুহ ইয়াত অলপমান বেছি আৰু জাত পাতৰ কথা খুব সোধে সিহঁতে সেইটো বস্তু বেয়া লাগে মোৰ বুজিছে সহায় কৰে যোন ভাল ভালেই গালি দেখা নাই মানে গাঁৱত নি পেলাই তাৰ গলিটো দেখাই পেলাই মানে খুৱাই খুৱাই দিছে তেনেকুৱা ভাল মানুহটো ভালেই গৈ আছোঁ যদি এটা জেগাত বেছি টাইম নৰখায় মানে গাড়ী অলপমান জেগাটো চেঞ্জ কৰি দিব লাগে আৰু মোবাইলটো চাৰ্জ নাই কেমেৰাটো চাৰ্জ নাই বিৰাট প্ৰব্লেম ঠাণ্ডা পৰিছে খুব আৰু মই ইয়াৰ মানুহৰ লগত বেছিয়ে ঠাণ্ডা পায় মোৰ ইমান ঠাণ্ডা লগাই নাই সিহঁতে একে জেকেট চেকেট পিন্ধি যেনেকৈ আছে মানে একে মানে বৰফতে আছে যেনিবা এনেকুৱা ৱাশ্ৰুম তাতে আছিলে মানে হোটেলতে ৱাশ্ৰুম মুখ চুখ তাতে ধুলোঁ হোটেলত মানে আপোনাৰ জেগা আছিলে ৰাতি ৰুটি আৰু মাংস খাইছিলোঁ ঠিক আছে আৰু এতিয়ালৈকে একো খোৱা নাই মানে এতিয়া মানে আজিৰ দিনটো আৰম্ভ হৈছে ন আজি একো খোৱা নাই কেনেকৈ এনেকুৱা কথা ৰাস্তাত কি হয় কি নহয় চাই দিয়া ভিডিঅ'টো সেইফালে গম পাব আৰু আগৰ যোনবিলাক ভিডিঅ'বিলাকো চাওক খুব ভাল লাগিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰক খুব শ্বেয়াৰ কৰক ঠিক ব্ৰাদাৰ একচুৱেলি মই ট্ৰেভেল কৰি ৰ বাই হিউমেনিটি তো লিভ পাই গ'লো সহায় পাই গ'লো ব্ৰাদাৰ ইয়াৰ নেম হাৰিয়ানা মানে আজি ক্ৰছ কৰিব লাগে আৰু হাৰিয়ানা একদম মানে মানে পাঞ্জাৱ হাৰিয়ানা বৰ্ডাৰ পালোহি আৰু এতিয়া তাকে চৰ এতিয়া কোনে সহায় কৰে সেইদিনলৈকে যোনটো ব্ৰাদাৰে সি সহায় কৰিলে ইয়াৰ পৰা চাওঁ এয়া লুধিয়ানা ইয়াৰ পৰা লুধিয়ানা ৰোডত যাব লাগিব যেতিয়া লুধিয়ানা ইয়াৰ পৰা আছে 113 কিলোমিটাৰ লুধিয়ানা তাৰপিছত পাঠানকোট তেনেকৈ যাব লাগিব এইফালে লিফ্ট খুজিব লাগিব চ' পাই গ'লোঁ সহায় তুমি 15 মিনিটমান ৰৈছোঁ তাৰপিছত সহায় পাই গ'লোঁ আৰু পাঞ্জাৱ পোৱাৰ পিছত টেনশ্যন নাই আৰু পাঞ্জাৱত পটক পটককৈ মানে লিফ্ট পাই যাম আৰু পটক পটককৈ জম্মু কাশ্মীৰ সোমাই যাম আৰু যোনজন ব্ৰাদাৰে সহায় কৰিছে তেওঁক ইণ্ট্ৰডিউচ ব্ৰাদাৰ ইয়াৰ নেম ইয়াৰ মাই নেম গুৰদেৱ সিং থেংক ইউ ফৰ দ্য চ' টেনশ্যন নাই এতিয়া গৈ আছোঁ কমেও 30 কিলোমিটাৰ মানে কাৰণে সহায় পাইছোঁ তাৰপিছত দেখা যায় কি হয় কি নহয় আৰু এতিয়া চাৰ্জত দিব পাৰিছোঁ মানে মোবাইল বাইকত হ'লে চাৰ্জ দিব নোৱাৰে গাড়ীত যিহেতু চাৰ্জ দি লওঁ থেংক ইউ বাই অঁ নমাই দিলে ইয়াত আৰু কৈছে কি মানে পাঞ্জাৱ সোমাবি টেনশ্যন নাই কোনো ৰেষ্ট্ৰিকশ্যন চেষ্ট্ৰিকশ্যন নাই ঠিক আছে কৰোণা চৰোণা তাকে সোমাবি গুৰুত্ব তাতে থাকিব পাৰিবি তাতে খাব পাৰিবি আৰামছে যা মানে কৈছে কিবা নাই পাঞ্জাৱ সোমোৱাৰ লগে লগে মানে আপোনাৰ পাঞ্জাৱ নাই সোমাই লাগে হাৰিয়ানা আপোনাৰ বৰ্ডাৰ আছোঁ আৰু এতিয়া পাঞ্জাৱী মানুহ মানে পোৱা আৰম্ভ হৈ গৈছে আৰু তেনেকুৱা আৰু চ' তেনে এতিয়া দুটা যোনটা লিপ পাইছোঁ দুইটা পাঞ্জাৱী মানুহ আৰু এতিয়া মোক লুধিয়ানা ৰোডটো পাৰে হৈ গৈছিলোঁ লুধিয়ানা ৰোড এই মোৰ দেখাই থৈ গৈছে মানে সেইটো হয় চ' এইফালে যাব লাগিব এতিয়া ঠিক পাই গ'লোঁ জেগাটো আপুনি সেইফালেদি আহিছোঁ মানে এইটো মানে এইফালে আহি পেলাই এতিয়া এইফালে যাব লাগিব চাওঁ এতিয়া কোনে সহায় কৰে কোনে নকৰে কেমেৰাটো চাৰ্জ নাই অলপমান দূৰ মানে চাৰ্জত লগাইছিলোঁ এতিয়া আকৌ বেলেগ লিপ ল'বলৈ যদি ডাইৰেক্ট লিপ পাওঁ ভাল হ'ব মানে কি জানে হাৰিয়ানা মানুহবিলাকে যে এইটো যে চাদৰখন যে চাদৰখন লৈ পেলাই একদম বাইক চলাই ঘূৰি ফুৰে মানে
আমাৰ যেনেকে এৰি এৰি চাদৰ বুলি ক'ব নেকি, স্কাৰ্ফ নিচিনা এনেকৈ কৰি লৈ আৰু পূৰা ঘূৰি পাওঁ। আৰু ইয়াত মানুহবিলাকে খুব হুকা খায়, হুকা এইবিলাক পিছত দেখুওৱা হ'ব যদি আকৌ মই হাৰিয়ানা ঘূৰোঁ। হাৰিয়ানা মানুহবিলাক ভালেই পাইছোঁ, তেওঁলোকে যোনটো কেইটামান পাইছোঁ, যোনবিলাক লোকেল পাইছোঁ ভালেই। পাই গ'লো সহায়, এই অলপ 5 কিলোমিটাৰ মানুহক সহায় কৰিছে চাগে, আৰু যি কি নহওক থেংক ইউ ব্ৰাদাৰ, থেংক ইউ। বতৰ একদম আজি ঠাণ্ডা বতৰ, একদম এনেকুৱা বতৰ দেখি পাইছে। আৰু এইফালে চব ঘেঁহু খেতি একদম আটাই আটা, আৰু এইফালে সেই ৰাস্তাটো এনেকৈ যাব লাগিব এতিয়া লুঠিয়া। এতিয়া হেৰি আপোনাৰ পাঞ্জাৱ সোমালো, এইটো এতিয়া মানে আপোনাৰ এইটো হাইৱে পাই গ'লো, এইফালৰ পৰা ডাইৰেক্ট গাড়ী পাব পাৰোঁ জম্মু কাশ্মীৰৰ কাৰণে ডাইৰেক্ট গাড়ী। আৰু এইটো টোল প্লাজা আছে দেখিয়া পাইছে, আৰু এতিয়াও 600 কিলোমিটাৰমান আছে, চাওঁ কি হয় কি নহয়। আৰু এনেকৈ ঘূৰাৰ কাৰণে চাই কনক্লুজন এটা ওলাব লাষ্টত গৈ, তাৰমানে হেৰি ওলাব যে কোনটো জেগাত বেছি সহায় পালোঁ, আৰু সেই ভিত্তিত আকৌ মানে সেইটো জেগাটো যোনটো বেছি সহায় পাইছোঁ সেইটো জেগাত ফুৰা হ'ব। তো তেনেকুৱা কথা, চ' এইকাৰণে এনেকৈ ফুৰিছোঁ। তো মই গম পাৰোঁ পিছত কোনখন ৰাজ্যত ক'ত কেনেকুৱা কি হৈছে ন, যিহেতু পাঞ্জাৱ সোমাইছোঁ এতিয়া, আৰু দেখা যায় ইয়াত কি সহায় পাওঁ কি সহায় নাপাওঁ গোটেইখিনি দেখা যাব, দেখিবলৈ পাব গোটেইখিনি। আৰু এইখিনি টোল প্লাজা যিমান ট্ৰাক আহিছে জবৰদস্তা, ত' এতিয়া যোনখন ৰখাইছিলে মানে আৰ্মীৰ মানে ট্ৰাক আছে চি আই চেফৰ, কৈছে কি মই চিনেমা গৈ আছোঁ যে মানে বুজাই পেলাই গুচি গৈছে আৰু এইখন চাওক এইখন ট্ৰাক সেইখন। ত' মানে ইয়াত কিছুমানে কৈছে কি বেছি বঢ়াইছে, মই কৈছোঁ একো বেছি বঢ়া নাই, ফুৰি আছোঁ, পুৰা মানে দিগদাৰ হৈ আছোঁ দেই। আৰু বৰষুণো কিনকিনকৈ পৰি আছে, অশান্তি হৈছে একদম, মানে নক'ব ৰখাইছে চাওঁ কি কৰা যায়। এই যে যাচতে যাচতে লাষ্টত গৈ পালোঁ 11:20 এতিয়া সময়, আৰু ডাইৰেক্ট লুধিয়ানালৈকে পাইছোঁ। লুধিয়ানাৰ পৰা আকৌ পাঠানকোট যাব লাগিব, এয়া লুধিয়ানা ইয়াৰ পৰা হৈছে আপোনাৰ 100 কিলোমিটাৰ, কিন্তু এতিয়া বৰ্তমান আছে 94 আছে আৰু ঠিক আছে। তো তেনেকুৱা কথা, যোনে সহায় কৰিছে তেওঁকো ইন্ট্ৰডিউচ কৰাই দিওঁ। ভাইয়াজী আপোনাৰ নাম এটা দি দিয়ে, শিৱম কুমাৰ দাই সহায় কৰিছে, থেংক ইউ। অ'কে, চ' এতিয়া তাকে চাওঁ গৈ আছে, কথা পাতি পাতি খুব ভাল লাগিছে, তেনেকুৱাই আৰু বুজিছে, বৰষুণ পৰিছে বহুত বেয়া বতৰ, একদম মৰু মৰু হৈ আছিলে আৰু, মোবাইল চোবাইল কেমেৰা চেমেৰা যিমান আছে মানে মৰু মৰু হৈ আছিলে, ঘপককৈ কিবা এটা মানে ভাল হৈ যায় নহয়, বৰ ভাল ব্যৱস্থা ষ্টাৰ্ট কৰি দিয়ক, নিজৰ চাব নিজৰ ভাল দিন আহি থাকিব। খুব ভাল আছে, চাৰ্জত দিব পাৰিছোঁ, এতিয়া লৈ যাওঁ মোবাইলটো, খাবলৈ মাতিছে মোক। ইউপিৰ হয় হ'লেও মানে খুৱাম বুলি কৈছে পাঞ্জাৱী বোলে ডিচ খুৱাই বোলে, তো ঠাণ্ডা পৰিছে আৰু বতৰটো ভালেই, তাত বহুতখিনি একদম বৰষুণ পৰি আছিলে, তেনেকুৱাত সহায় পাইছোঁ, খুব ভাল লাগিছে। এতিয়া গৈ আছোঁ আৰু আৰু 60 কিলোমিটাৰমান যালে আকৌ বেলেগ লিপ বুজিব লাগিব, এতিয়া চাওঁ কি খুৱায় কি নুখুৱায় এনেকুৱা জেগা, ৰোড চাইড ষ্টলাৰ হয় এইবিলাক আৰু এনেকুৱা সৰু সুৰা এনেকুৱা সৰু সুৰা এনেকুৱা আৰু চাওঁ তাকে ঠিক আছে। চ' আহি গ'ল, এইটো হৈছে আপোনাৰ এনেকুৱা আৰু যে পিঁয়াজ আৰু এইটো মানে হেৰি আপোনাৰ মতে অলপ অলপ বেলেগ ধৰণৰ ৰুটি, এইটো দেখিছেনে, আৰু এইটো মোৰ মতে পুদিনা চাটনি হওক, পুদিনা চাটনি না ছাৰ চৌকা চাট বুলি কয়, এতিয়া অসমীয়াত এইটো কি কয় মই ক'ব নোৱাৰিম বাৰু দেই, এইটো কি এটা সৰু এটা ভাজি ঠিক আছে। আৰু এইটো পানী আৰু চিষ্টেমটো চাওক, মিজোৰামৰ নিচিনা চিষ্টেম, ইয়াত জলকীয়া আছে এইটো, আৰু এইফালে আপোনাৰ আচৰিত বস্তু এইটো, এইটো চাওক এইটো আপোনাৰ আদা, আৰু ইয়াৰ খোৱা চাইজটো দিছে গোড়া, থেংক ইউ। তো গম পালোঁ মানে যোনটো সৰিয়হ আছে, সৰিয়হৰ মানে এইটো আপোনাৰ ভাজি বুলি কয় বা ৰেচিপি বুলি ক'ব পাৰে, উইথ ঘিউ আৰু এইটো পিঁয়াজৰ ইমানটোৱে দেই ৰুটি। নতুন বস্তু দেখাই আছোঁ, এনেকুৱাকৈ আমাৰ তাত গুৱামৰি চামৰি দিয়ে ন, ইয়াত এইটো দিয়ে মানে কিয় নাম ইচকা চলো ঠিক আছে, থেংক ইউ। আৰু ব্ৰাদাৰে ক'লে ধন্যবাদ, পানী ভৰাই ল'লো সেয়া যাওঁতে ঠিক আছে। কমেও 100 কিলোমিটাৰমানৰ সহায় কৰিলে খুব ভাল লাগিলে, আৰু খুৱাই বোৱাই ধুনীয়াকৈ কিবা এটা হাতত দি পেলাইও পঠিয়াইছে, মানে এনেকুৱা ছাপৰ্ট কৰিছে এনেকুৱা মৰম কৰিছে, খুব ভাল লাগিছে। আৰু দাদাৰ লাষ্ট টাইম কাৰণে হেৰি কৰিলোঁ, বাই কৰিলোঁ, বাই বাইজি ঠিক আছে। আৰু মানে এতিয়া যাব লাগিব, চাওঁ গাড়ী হওক মই এইটো পাই যাব লাগিব, এনেকুৱা বৰষুণ পৰিছে মানে উপায় নাই আৰু বুজিছে, তেনেকুৱা কথা। বৰ্তমান আছোঁ পাঞ্জাৱ আৰু এখন লুধিয়ানা, আৰু অকণমান আগলৈকে মেইন লুধিয়ানা পায় মানে, মেইন লুধিয়ানা নহয় তেনেকুৱা কথা। আৰু এতিয়াও আছে আপোনাৰ 522 মিনিট, এতিয়া সহায় খুজি পেলাই আকৌ যাব লাগিব, এতিয়া এখন লুধিয়ানা হয়, আৰু এইটো মানে মোবাইলটো আপোনাৰ অন নোহোৱা হৈ গ'ল, আকৌ এতিয়া পিন খুজি পেলাই মানে আপোনাৰ হেৰি কৰিব লাগিব, এই দোকান এখনত আহিছোঁ তাকে, এইবিলাক বৰষুণ পোৱাৰ কাৰণে বহুত প্ৰব্লেম দিছে, চাই আছোঁ ৰ'ব কাম হৈ গ'ল।
বৰষুণ মানে মোবাইলটো মোবাইল নহ'লে বেগেলা কাটি হৈ যাব, সেইকাৰণে মোবাইলৰ পিনটো হেৰি কৰিলো। আজিকালি বৰষুণ পৰি আছে মানে তাকে ভাবিছো মানে গোটেই পানী হৈ গৈছে। আৰু এটা কথা কওঁ, এতিয়া পাঞ্জাব আৰু হাৰিয়ানাৰ আপোনাৰ ৰাজধানী হৈছে চণ্ডীগড়, মানে দুইটা একেটাই, মানে ৰাজধানী একেটাই হয় সিহঁতৰ, চণ্ডীগড়ে ৰাজধানী হয় মানে, মানে এনেকুৱা নহয় যে পাঞ্জাবৰ বেলেগ ৰাজধানী আৰু হাৰিয়ানাৰ বেলেগ ৰাজধানী, এনেকুৱা নহয়, দুইটাৰে একেটাই, দুইটাই একে ৰাজধানী হয় চণ্ডীগড়। ঠিক আছে, এতিয়া চাওঁ, এতিয়া জানিবলৈ যাব লাগিব, গোটেই পানী ভৰি আছে, বৰ প্ৰব্লেম দি আছে তেনেকুৱা কথা, আৰু বাজিছে দুটা বাজিছে দুটা। ঠিক আছে, ছাতি এটা হ'ব লাগিছিল, ছাতি এটা হোৱাহেঁতেন বেছি ভাল আছিলে, নে কথা ইয়াৰ প্ৰব্লেম মানে লিফ্ট খোজাৰ কিয় প্ৰব্লেম হৈছে না, গোটেই ৰাস্তা পানী, ইয়াৰ গোটেই পানী, এইফালে গোটেই পানী মানে, ইয়াত থিয় হৈ পেলাই লিফ্ট খুজিব নোৱাৰে, তো এনেকুৱা জেগাত থিয় হ'ব লগা হৈছে, সেইটো কাৰণে নহ'বই, কামো নৰখাবই। আৰু জম্মু কাশ্মীৰৰ ট্ৰাকবিলাক যে মানে চব দেখিলে গম পাইছে, এখন জম্মু কাশ্মীৰৰ ট্ৰাক মানে এনেকুৱা ৰং বিৰঙৰ, মানে একদম ধুনীয়া লাগে চাবলৈ, মই দেখাম বাৰু। তো মানে ইয়াত মানে ৰ'বলৈ মন নাই মোৰ, ওলাই যাব মন, এইকাৰণে মানে এইটো কি কম মানে, এতিয়াও বহুত দূৰ আছে আৰু বৰষুণৰ কাৰণে বহুত প্ৰব্লেম হৈছে, ছাতি নাই, ছাতি হওঁতে খুব ভাল আছিলে, আৰু ৰাস্তাটোও প্ৰব্লেম দিছে, ৰাস্তাটো মানে গোটেই পানী, সেইখিনি মানে যোৱাৰ পেলাই চাওঁ এতিয়া, যদি মানে ৰাস্তা যদি ভাল হৈ থাকে তেন্তে ভাল হ'ব, আপোনালোকে চাই থাকক দেই, মই ইমান কষ্ট ভিডিঅ' বনাই আছোঁ, শ্বেয়াৰ কৰক ভিডিঅ'টো, বুজিছে, বহুত ভাল লাগিব, আপোনালোকে শ্বেয়াৰ কৰক যিমান পাৰে, হাৰিয়ানাৰ মানুহবিলাকৰ অলপ এটিটিউড গম পাই নাপায়, এই মোক আগতে কৈছোঁ, হ'লেও এইটো ভিডিঅ'টো কৈছোঁ, মানে এটিটিউড মানে লেভেল আৰু, ৰাজপুত হয় কিবা হয় এল হয়, এতিয়া আহি গৈছোঁ মেইন ৰাস্তাত, এতিয়া চাওঁ ৰখাব চেষ্টা কৰিম, এনেকৈ এখন দেখাই পেলাই ৰখাই নৰখে, কিন্তু গাড়ী পূৰা ফাই ফাই গৈ আছে, কোনো মানে কেছ নাই, পুরো ফাই ফাই গাড়ি গৈ আছে, চাও এটা ডাইরেক্ট গাড়ি ধরে পাইলে খুব ভাল, পাই গেলো কি নহয়, বরষুণ সহায় পালো, খুব ভাল লাগছে, কমেও 2-3 কিলোমিটার কারণে দিম বলে কেছে, যে কি নহয় পাইছো, আর বাজি দিছে, বাজি আপনার নাম বাজি দিয়ে জগবিন্দর সিং, জগবিন্দর সিং, আর ডিষ্ট্ৰিক্ট লুধিয়ানা, হয় ডিষ্ট্ৰিক্ট লুধিয়ানা, তেনেকুৱা কথা, আৰু এতিয়া গৈ আছোঁ, চাওঁ কি হয় কি নহয়, তেনেকুৱা খুব বৰষুণ পৰি আছে, ইয়াত নমাই দিছে, আকৌ ইয়াৰ পৰা আকৌ সহায় খুজিব লাগিব, 3 কিলোমিটাৰ মানে কাৰণে দিছে, চাওঁ কোনেও হয়, কথাটো মোৰ বেয়া হ'ল মানে, ইয়াত অলপ ভাড়া গাড়ী চব বুজিছেনে, চক এটা চকত আছোঁ মানে, সেইটো তেনেকুৱা কথা, এতিয়া বৰষুণটোৰ কাৰণে বহুত প্ৰব্লেম হৈছে, ছাতিও নাই মোৰ তাত, মই আল্টিমেটলি লিপ পালো, সহায় পালো, এতিয়া মানে যাব লাগিব শ্ৰীনগৰ, কিন্তু যি কি নহয় 5 কিলোমিটাৰ মানে পাইছোঁ, আৰু যোনটো ব্ৰাদাৰ দিছে, ব্ৰাদাৰ ইয়াৰ নেম শ্বেফ, শ্বেফ, থেংক্স ফৰ দ্য হেল্প এণ্ড অল, চ' এতিয়া যি কি নহয় থেংক ইউ, ভাল মানুহ মোক কিবা এটাতো দিছে মানে কিবা এটা মানে পইচাৰ কথা কৈছোঁ, আৰু লগতে জেকেটটো দি দিছে মোক, জেকেট আছে নে তোৰ, এই জেকেটটো মোক দিছে মানে, ইটছ ট'টেলি আনএক্সপেক্টেড, লাইক মই ভাবিব পৰা নাই যে কেনেকুৱা এটা মানে বেলেগ এখন দুনিয়া আৰু, মানে মই আচৰিত পাইছোঁ, তেওঁৰ নাম শ্বেফ আলী, ঠিক আছে, আৰু এতিয়া বৰ্তমান গৈ আছোঁ মই এয়া যোনটো হাইৱে, এইটো হাইৱে হয় ওপৰেদি, এইটো হাইৱে, আৰু তালৈকে গৈ আছোঁ অলপ এইবিলাক, মানে মই নিজে মানে আচৰিত হৈ গৈছোঁ, মানে কেনেকুৱা মানুহ পাইছোঁ, আচৰিত সহায় কৰিছে, আৰু দিছ ইজ পাঞ্জাব, আৰু পাঞ্জাবৰ মৰম, কোনো জাতি ধৰ্ম এইবিলাক কোনো নাই, ঠিক আছে, ধৰ্ম চৰ্ম এইবিলাক একো নাই, প্ৰথম আহে হিউমেনিটি, মানৱতা, ঠিক আছে, তেওঁ মোক যিটো হেল্প কৰিছে বা যেনেকুৱা মোক সহায় কৰিছে, মোক ধন্যবাদ দিছোঁ, আপোনালোকে শ্বেয়াৰ কৰক ভিডিঅ'বিলাক, এইবিলাক ভিডিঅ' যাতে বেলেগলৈ মানে গোটেই মানুহে পাব লাগে, যাতে এনেকুৱা যে এনেকুৱা যে মূলত হৈছে, মানে আচৰিত পাইছোঁ, খুব ভাল লাগিছে, এতিয়া গৈ আছোঁ, গৈ তেনেকুৱা হেল্প কৰিছে নহয়, মই কৈছোঁ নহয় যদি ভগৱানে কৰক সিহঁতক আৰু আগুৱাই নিয়ক, আৰু তেওঁ এজন বিজনেছমেন হয়, তেওঁৰ আপোনাক এক্সপৰ্ট কৰে মানে অসমলৈ বস্তু এক্সপৰ্ট কৰে কাপোৰ কানি এইবিলাকক, ভগৱানে সিহঁতক আগুৱাই নিয়ক, সেইটোৱে মোৰ কামনা, যোনে মোক সহায় কৰিছে বা যোনখিনি মানে মোক মৰম দেখুৱাইছে, সেইসকল লোকৰ কথা কৈছোঁ, মানে যাতে আগুৱাই যাওক আৰু যাতে আৰু তেনেকৈ মানুহক হেল্প কৰক, আৰু আপোনালোককো এটা মেছেজ দিব খোজোঁ, মানুহ চাই সদায় হেল্প কৰিব, ঠিক আছে, যোন মানুহ সহায় লাগে তেওঁক সহায় কৰিব, আপোনাৰ চাব আপোনাৰ ভাল দিন আহিব, লোকৰ ভাল চিন্তা কৰক, নিজৰ ভাল হ'ব, নিজৰ ভাল দিন অহা আৰম্ভ হৈ যাব, এতিয়া বৰষুণ পৰি আছে, ফিল্ডৰ শ্ব' জেকেটো অলপমান কমফৰ্ট দিছে মোক, এতিয়া তাক ৰখাব লাগিব, ঠিক আছে। বহুত টাইম হৈ গ'ল, লিফ্ট পোৱাই নাই, সহায় পোৱাই নাই, বহুত টাইমত ভাল মানুহ নাপায়, এতিয়া বৰষুণো পৰি আছে যিহেতু, মই গোটেই টিপি গ'লোঁ মানুহটো,
বহুত দুখৰ কথা একচুয়ালি মই এতিয়া জাষ্ট ৰিকুৱেষ্ট কৰিছোঁ থাকিবলৈ কি কৈছে জানে পইচা লাগিবলে ১.৫০ টকা পইচা লাগিব ৰুম এটাৰ কাৰণে বোলে আৰু মন্দিৰত টোটেলি আনএক্সপেক্টেড লাইক মানে হিন্দুইজম নে কি চলি আছে মানে বুজি পোৱা নাই মই এতিয়া যাম আকৌ বা সুধিম আকৌ বা বুজাম ঠিক আছে এখন দিয়া পিছত আকৌ কি কৰি আছে কি কৰি আছে মানে ভালকৈ বুজিয়ে নাপায় কি বস্তু কৰি আছোঁ মই কোন হয় মই আৰু ঠিক আছে মই গম পাইছোঁ বাৰু মানুহে কণ্টেক্ট কৰিব পাৰে ভালকৈ বুজাই কৰি কওঁ চাওঁ মই কি হয় লাষ্টত আপোনাক কৈ আছো কমপ্লিট ভিডিঅ' কৰি কৰি নাচাওঁ বাছ মই কেছটোৱে কওঁ আহিলোঁ একদম ডিচএপইণ্টেড মানে মই কি ক'ম আৰু মানে ভাষা নাই ক'বলৈ পইচা লাগে বোলে ১.৫০ টকা পইচা ৰুম আৰু পুৰা চেকিং টেকিং কৰিলে কিনো পাব চেকিং কৰিলে কিন্তু কৈছোঁ মই কৈছোঁ কি গুৰুদ্বাৰ যাওঁগৈ নহয় তাকে ইমান মানে ইয়াত পাঞ্জাৱী মানে যোনে যোনে হেৰি একদম চেকিং কৰিছে পাঞ্জাৱী তো কৈছে কি আমাৰ গুৰুদ্বাৰ যাওঁ গুৰুদ্বাৰ বেছি ভাল হ'ব বোলে চুইট পাইছোঁ বিজনেছ হৈ গৈছে মই একদম মানে বেয়া লাগিছে আৰু ক'বলৈ কিন্তু হ'লেও মানে উপায় নাই বুজিছে মানে কি মানে ফটোৱাহে মন্দিৰ এটা মই এনেকৈ ট্ৰেভেল কৰি আছোঁ তো মানে এতিয়া ১.৫০ টকা লাগিব ১.৫০ টকা লাগিব কৈছে পইচা বিনাত বোলে নহ'ব এনেকৈ মানে ডাঠি ডাঠি কৈ আছে এনেকৈ কোৱা নাই যে ৰিকুৱেষ্ট কৰি চাওঁ দিব পাৰে চিকিউৰিটি গাৰ্ডকেইটা মানে ডাঠি কৈছে যে পইচাৰ বিনাততো নাপাবি এনেকৈ কৈ আছে মই বোলো এতিয়া নালাগে তেনেকৈ গুচি যাওঁ আৰু তেনেকুৱা কথা তেনেকুৱা জেগাত আহিছোঁ মানে কৈছোঁ ভাবিছোঁ মানে ইমানটোৱে জানো মানে নিয়ে আছে হয় এইটো নিজে গৈ পোৱা নাই বোলো মোৰ এক্সপিৰিয়েঞ্চ আছে মানে মন্দিৰতটো এনেকৈ ফিট থাকিব নিদিয়ে কেতিয়াও এতিয়া চাকে চাওঁ গুৰুদ্বাৰটো গৈ চাওঁ কেনেকুৱা হয় এতিয়া মানে গুৰুদ্বাৰ এটা অপশ্যন আছে তাৰপিছত সেইটো অপশ্যন নহ'লে তেল দি পুৰাই দেখে এই গুৰুদ্বাৰ গৈ চাওঁ কেনেকুৱা কি কৰে কেনেকুৱা ট্ৰিট কৰে দেখা যায় ন ঠিক আছে পাঞ্জাৱত আছোঁ যেতিয়া আৰু গুৰুদ্বাৰ ইজ দ্য বেষ্ট অপশ্যন একদম বৰষুণ দি মানে গেলাই দিছে কৈছোঁ নহয় বাজিছে এতিয়া চাৰে চাৰিটা বাজি চাৰিটা মানে ৪৫ এনেকুৱা ফল মূলৰ দোকান গোটেইবিলাক এই এইটো দেখিছে সেইটোৱে হয় চাওঁ এতিয়া গৈ পেলাই কি হয় কি নহয় পাইছোঁ যোনবিলাক মানে লোকেল ল'ৰা আছে তেওঁলোকক মানে হেৰি কৰিছোঁ মানে প্ৰশ্ন খুজিছোঁ আৰু কি মানে কৈছোঁ যে এনেকুৱা এনেকুৱা কথা বুজাই পেলাই ভালকৈ কৈছোঁ এখনো দেখাইছোঁ আৰু এনেকুৱা এটা জেগা দেখিব পাইছে এইটো ৰাস্তা এইফালে তো চাওঁ কি হয় কি নহয় ৰিকুৱেষ্ট ইয়াতে আছোঁ মানে আপোনাৰ এইটো গুৰুদ্বাৰা হয় আপোনাৰ পাঞ্জাৱত জালন বেৰত আছোঁ আৰু মই ইয়াতে মানে অথনিজত আছিলোঁ মানে অথনি যোনটো মন্দিৰৰ পৰা আহিছোঁ তাৰপৰা আহি পেলাই ইয়াত মানে ভাবিছিলোঁ থাকিব পাম বুলি পিছত তেওঁলোকে কৈছে কি আমাৰ মানে আমি ৰাখিব নোৱাৰিম তোমাৰ কিন্তু সিহঁতে তেনেকৈ মানে কৈ পেলাই ডিনাই কৰি দিয়ে তেওঁলোকে গুচি যায় এটা কৈছে মই তোক ৰুম লিষ্ট দি আছোঁ এলাউড নহয় তো ইহঁতে কি কৈছে জানে মানে মোক পইচা দি পেলাই হেল্প কৰি আছে মানে তো মানে আচৰিত আৰু মানে তেওঁলোকে মানে নিজেই মোক আমি ৰুম এটা মানে পইচা দি পেলাই বুকিং কৰি দিয়ে তেনেকুৱা আৰু চলো ঠিক আছে বাই বাই চাওক সহায় কৰিলে প্ৰথম য'ত আহিছিলোঁ তাতে আৰু আৰু যোনজন সহায় কৰিছে ইণ্ট্ৰডিউচ কৰি দিছোঁ জসকৰণ সিং অ'কে অ'কে ঠিক আছে ৰাখিছোঁ তেন্তে লাষ্ট আহি পালোঁ আৰু এতিয়া মানে কি হ'ল মানে উপায় নাই আৰু সিহঁতে সহায় কৰি ৰুমটো লোৱাই দিছে ১.৫০ টকা লৈছে এনেকুৱা এটা বেগ একেবাৰে চ' বাজিছে এতিয়া ৭:১০ মানে গা পা ধৰিলোঁ ফ্ৰেছ হ'লোঁ
মানে মানে বেয়া লাগিছে আৰু একচুৱেলি মানে গুৰুবেৰাত গৈছিলোঁ তাত মানে আপোনাৰ সহায় নাই কৰা মানে সিহঁতে থাকিব পাৰ্মিশ্যন নাই যিহেতু ওপৰত বা কমিটিৰ ফালৰ পৰা অৰ্ডাৰ নাই যিহেতু যেনেকৈ ৰাখিব পাৰিবি সেইকাৰণে সিহঁতে নিজে নিজৰ পইচা দি মোক এইটো যোনটো মন্দিৰত এতিয়া বৰ্তমান আছোঁ এতিয়া মানে ধৰ্মশালা থাকে তাতে এনেকুৱা ৰুম মানে পায় মানে 150 টকা আৰু এটা এটা ছিংগল ৰুম 600 টকা মানে কাইণ্ড অফ লাগে বিজনেছ আৰু এটা ব্যৱসায় এটা হৈ গৈছে ত' তেনেকুৱা এটা বহুত বেয়া লাগিছে এইটো বস্তু আৰু এটা কথা মই দেখাই দিম বুলি আপোনালোকৰ বাথৰুম চাথৰুম কেনেকুৱা পইচা লৈ বাথৰুম বাথৰুমটো কেনেকুৱা মই দেখাই আছোঁ আৰু এইটো মানে আপোনাৰ মই ইয়াত থাকিম ঠিক আছে এইটো বেড বেগ থৈছোঁ ইয়াত আৰু এইফালে এইটো লকাৰ টাইপ গোটেই এইবিলাক গোজা চোজা মেলি দিছোঁ ধুই দিছোঁ এনেকুৱা বাথৰুম এইফালে এইটো নাই এইফালে এডাল আছে ঠিক আছে বাৰু এতিয়া দৰ্জাখন বেয়া এই দৰ্জাটো বেয়া আছে এয়া চাওক চ' এয়া 150 টকালৈ এয়া দিছে আৰু 600 টকাত ৰুম মানে ছিংগল ৰুম 600 টকা সেইটোতো আমি বহুতকেইটা আছোঁ 1, 2, 3, 4, 6 জন আছোঁ আমি বেয়া লাগিছে কিবা এটা মানে মানৱতা অনুভৱ অহা নাই মানে কিবা ব্যৱসায় অনুভৱে আহি আছে মানে বুজিছেনে তেনেকুৱা কথা আহিছোঁ এতিয়া মানে ভাত খাব যাওঁ ঠিক আছে এইটো লংগাৰ বুলি কয় আপোনাৰ এইটো সংগাৰ এইটো টাইম থাকে এটা এতিয়া 9টালৈকে দিব নেকি 9টা নে 9:30 তাৰপিছত আৰু হেৰি কৰিব লাগিব মানে লাইট আছে তাৰপিছত কি কৰে দেখা যায় নবুজিছে আৰু এতিয়া বাজিছে আপোনাৰ 8:40 এনেকুৱামান হৈছে এইটো এনেকুৱা কৰিডৰ আছে চব মন্দিৰ দেখিছে নে ডাঙৰ ডাঙৰ মন্দিৰ এনেকুৱা জেগা বুজিছে নাই এইবিলাক ঘাঁহি বাচন এয়া লংগাৰ বুলি লিখা থাকে তাত এনেকৈ ল'ব লাগে এনেকুৱা ভাত থাকে আৰু এইফালে দালি ৰুটি থাকে মানে তেনেকৈ লওঁ আৰু খাওঁ ৰুটি মানে হ্যাঁ দে দে এক ডিপার্টমেন্ট দে চল থ্যাংক ইউ আর কুছ আর কুছ হ্যাঁ চল সো এনেকা এখন খোয়া হেৰি বহিলে হল আর যত বহে কোনে জানো খাইছে অল্পমান চাফাকে খাব লাগে পেলাই হেলাই তো খায় নে আর বাজিছে 8:30 আজি আছো পাঞ্জাবত বুঝছে আর ইয়ারপরা আছে শ্রীনগর 450 কিলোমিটার শুনা পাইছে না ভয়েসটা অল্প বেয়া এডজাস্ট করব আগের ভিডিও সব চাব গম পাইছে কথা ভাজি আছে এইটো ফুলকবি হ'ব মোৰ বাৰু ফুলকবি আৰু এনেকৈ ভাজি দালি একেই আৰু খাওঁ ভাত বহুত দিনো খোৱা নাই ৰুটি খাই খাই বোৰ হৈ গৈছোঁ এনেকুৱা গোটেই হ'ল মানুহটো নাই একচুৱেলি বহি বহি খাই আছে হেল্ল' হৈ গ'ল খাই বৈ 9টা বজাত বন্ধ কৰি দিয়ে আৰু গোটেই বাচন চাচন আমিয়ে ধুব লাগে মানে যোনে খায় ইয়াতে টেপ আছে এইখন দৰ্জা আছিলে এতিয়া যাব লাগিব ফেলে আৰু মানে ভাত চাত খাই পেলাই ইয়াতে মানে আপুনি জুই ফুৱাই আছো আৰু ইয়াত এইটো মানে একদম মেনুফেকচাৰ মেচিন মেনুফেকচাৰ কিয় বলতে ইস্কো ভাই পাথি এইটো লোকেল লেংগুৱেজ পাথি আৰু এই যোনটো মন্দিৰ আছে তাৰ বিষয়ে মানে এই খোৰাক সুধিছো শ্ৰী দেৱী তলা মন্দিৰ টাণ্ডা ৰোড জলন্ধৰ চহৰ পঞ্জাৱ সিদ্ধ শক্তি পীঠ মন্দিৰ দেৱী তলা মন্দিৰ ইনি কা ধাম হয় মা বৈষ্ণো দেৱী সৰস্বতী মা লক্ষ্মী বালাজী বাবা হেমগিৰিজী মহাৰাজ কালী মাতা মন্দিৰজী বৈষ্ণো মাতা গুফা বাবা অমৰনাথ গুফা এই সবকা দ্বাৰ অলপমান কৈ দিছে আৰু সৰু সুৰা বুজিছে আছো 10টা বজালৈকে থাকিম আৰু তাৰপিছত দেখা যাব কি